Hello dear aspirants and welcome to the official channel of Adda247 Northeast. So I'm Adda247 Northeast, our official YouTube platform. With me, Shubham Sir, your English faculty here on this platform. Let us get started with today's class. আজি আমি চাবলৈ গৈ আছো আমাৰ ADRE 2025 বছৰটোৰ 2025 চনৰ জি নোটিফিকেশনৰ বিষয় কোৱা হৈছে, not official notification but যোনটো ডিক্লাৰেচন কৰা হৈছে 15000 কৈ অধিক পদ মুকলি হোৱা বুলি তাৰে জি আমি প্ৰিপাৰেচন ষ্টাৰ্ট দিছো তাৰে নেক্সট আজিৰ এই ক্লাছটো আৰু লগতে ADRE 3.0 ৰ লগতে আমি আসাম পুলিচ টেট ডিএমই এই গুটেবোৰ পৰীক্ষাৰ আমি ইংৰাজীৰ ৰেগুলাৰ ক্লাसेছ এই সন্ধিয়া 5টা বজাৰ পৰা 6টা বজাৰ ভিতৰৰ টাইম স্লটত কন্টিনিউ কৰি গৈ আছো আপোনালোকে যদি এসএসসি এমটিএস এসএসসি জিডি ৰ পৰীক্ষাৰ প্ৰিপেয়াৰ কৰিছে এনেকুৱা পৰীক্ষাটো আপোনালোকৰ এই ইংৰাজীৰ সন্ধিয়া 5টা বজাৰ ক্লাছটো কামত আহিব সো বুলক আজিৰ কোৱেশ্চনছ কেটা আমি সো আৰম্ভ কৰ স্টাৰ্টিংতে সকলোৱে কলো বিচাৰিছো আপোনালোকে যদি এই Adda247 এপটো ডাউনলোড কৰি ইনষ্টল কৰা নাই নিজৰ ব্যক্তিগত সেল ফোন ডিভাইছত এতিয়ালৈকে আপোনালোকে এই এপটো ডাউনলোড কৰি ৰাখক এপ লিংক এই ভিডিওটোৰ তলত ডেসক্ৰিপচন বক্সত দিয়া আছে আপোনালোকে লিংকটোত ক্লিক কৰি এপটো ডাউনলোড কৰি ল'ব পাৰিব খুবেই সহজ সৰল ভাবে আৰু এই এপটোত আপোনালোকে আমাৰ জি ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেস আছে এই গুটেইবোৰ প্ৰয়োজনীয় ষ্টাডি মেটেৰিয়েল প্ৰত্যেকটো দৰকাৰী ষ্টেট আৰু সেন্ট্ৰেল লেভেল আমাৰ চাকৰিৰ প্ৰিপাৰেচনৰ বাবে এই গুটেইখিনি ইয়াতে আপোনালোকে এভেইল কৰিব পাৰিব আৰু বৰ্তমান আমাৰ Adda247 ৰ কোৰ্সেস মক টেষ্ট বুকস এই গুটেইখিনি দিৱালীৰ বাবে এটা স্পেশাল অফাৰ চলি আছে আপোনালোকে সেই অফাৰটো এভেইল কৰিব পাৰিব থ্ৰু দা প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েল সেকশন অন অল आवर কোৰ্সেস মক টেষ্ট এণ্ড বুকস থ্ৰু দা Adda247 এপ সো এপটো ডাউনলোড কৰি ৰাখিব এপৰ লিংকটো এই ভিডিওৰ তলত ডেসক্ৰিপচন বক্সত দিয়া আছে বুলক আজিৰ প্ৰথম প্ৰশ্নটো চাও এই কোৱেশ্চনটো আমি চাই লও হক হি কুড এক্সেল ইন হিজ বোৰ্ড এক্সামস অনলি আফটাৰ ড্যাশ ভেৰি হাৰ্ড এনেকৈ লিখা হৈছে So he could excel in his board exams only after dash very hard. বিকল্প গেটা চাইলো continuing, functioning, learning, toiling এইগেটা অপশনস আমাক দিয়া হৈছে আৰু এইগেটা অপশনসৰ ভিতৰত কোনটো কাৰেক্ট ওয়াৰ্ড হ'ব ইয়াতে এই ব্ল্যাঙ্কটোৰ বাবে চাও পৰীক্ষাটোৰ বাবে হি যদি পঢ়িব লগিয়া হৈছে আৰু খুব কষ্ট কৰি পঢ়িছে এক্সকিউজ মি হি যদি খুব কষ্ট কৰি পঢ়িছে তেনে হলে এটো আমি অকল লাৰ্নিং বুলি কৈ থলে নহব ন লাৰ্নিংটো আপুনি কষ্ট নকৰাকৈও এটা বস্তু শিকিব পাৰে ৰাইট Learning হলে যে বহুত কষ্ট হ'ব তেনেকুৱাটো কথা নাই learning can also be very easy but ইয়াতে আমি লিখিছো স্পেসিফিকলি লিখা হৈছে বাক্যটো যে very hard বুলি ৰাইট তাৰ মানে তেওঁ কষ্ট কৰিছে পঢ়াৰ বাবে তাৰ মানে তেওঁ এক্সামত বোৰ্ড এক্সামত এক্সেল কৰিব পাৰিছে খুব ভাল পাৰফৰ্ম কৰিব পাৰিছে কিন্তু তাৰ আগতে বহুত কষ্ট কৰিব লগিয়া হৈছে এই কষ্টৰ ফল হিচাপেহে তেওঁ এই এক্সেল কৰিছে বোৰ্ড এক্সামত সো ইয়াতে মই ক'ব লাগিব only after toiling very hard কাৰণ toil শব্দটো যেতিয়া ইউজ কৰ ষ্টুডেন্টস মানে কষ্ট কৰা আৰু toil পঢ়া শুনাৰ ক্ষেত্ৰতো হ'ব পাৰে যে এজন ছাত্ৰ বা এগৰাকী ছাত্ৰীয়ে বুলি বহুত কষ্ট কৰি পঢ়িছে এটা পৰীক্ষাৰ বাবে ৰাইট toil কৰিছে তাৰ মানে they have toiled for the exam or they have been toiling for the exam right in their preparation so toiling wordটো ইয়াতে কাৰেক্ট হ'ব ক্লিয়াৰ এটো কনটেক্সটত এই wordটো বেষ্ট ফিট হ'ব I hope বুজি পাইছে কিয় লাৰ্নিং নহয় toiling হ'ব আনসাৰটো নেক্সট নাম্বাৰ 2 Corruption is a standing hindrance dash the nation's development. তাৰ মানে দেশৰ উন্নয়নৰ বাবে বা দেশৰ উন্নয়নৰ ক্ষেত্ৰত এই দুৰ্নীতি বস্তুটো corruption বস্তুটো এটা বাধা হৈ দেখা দিয়ে is a standing hindrance. Preposition based question student easy question হয় dash the nation's development বুলি কৈছে মই যিহেতুকে দেশৰ উন্নয়নৰ বাটত এটা বাধা বুলি কব বিচাৰিছো কোনটো শব্দ লিখিলে ইয়াতে বেষ্ট এপ্লিকেবল হ'ব বা কোনটো শব্দ লিখিলে বেষ্ট মোৰ ইয়াতে আনসাৰটো ফুলফিল হয় যে corruption is a standing hindrance of the nation's development over the nation's development to the nation's development upon the nation's development hindrance বুলি যদি কৈছো it is a hindrance কি কব পাৰো it is a hindrance to the nation's development right that would be the best answer corruption is a standing hindrance to the nation's development so ইয়াতে TO2 লিখাটোৱে বেষ্ট হ'ব ঠিক আছে নেক্সট কোৱেশ্চনটো চাও থাৰ্ড কোৱেশ্চনটো চাও No sooner did the sun rise when we resumed the journey after having a hasty breakfast সে সূৰ্য উদয় হৈছিলে সেই মুহূৰ্তটোতে আমি সূৰ্য উদয় হোৱা টাইমটোতে আমি আমাৰ যাত্ৰা আকৌ আৰম্ভ কৰি দিলো দৌৰা দৌৰিকে ব্ৰেকফাষ্ট এটা খাই আমি নিজৰ যাত্ৰা আকৌ লগালগ ষ্টাৰ্ট কৰিলো সূৰ্য উদয় হোৱাৰ লগে লগে তাৰ মানে সময় নষ্ট কৰা নাই So no sooner এনেকৈ যেতিয়া ষ্টাৰ্ট কৰিছে সেন্টেন্সটো ইয়াতে বাকি গুটেখিনি ঠিকে লিখিছে নে কিবা মই চেঞ্জ কৰিব লাগিব
So the right answer would be error code আছে part A, right? Option, sorry, not part A, part B, right? কিয়? কাৰণ এইটো sentence structures কথা আহি যায় students. Sentence structures যে no sooner বুলি যেতিয়া কিবা এটা কথা লিখা হয়, no sooner লিখি আমি সদায় no sooner than লিখিব লাগে. Okay? No sooner than. ঠিক আছে? কিয়? কাৰণ এইটো এটা structure বস্তু হয়. ইংৰাজীত কিছুমান sentence structures আছে যেনেকৈ আপুনি চাওক no sooner লিখিলে no sooner লিখি আমি যে লিখো তাৰ পিছত next part টো লিখাৰ আগতে than লিখি ল'ব লাগে. No sooner A than B এনেকৈ যেনেকৈ ইয়াতে A মানে A যে লিখিব বিচাৰিটো no sooner this than তাৰ পিছত বাকি যে লিখিছো than B এনেকৈ লিখা যায়. No sooner A than B এই বস্তুটো বুজি পাইছে? ঠিক তেনেকৈ আপুনি but নকো both and এইটো আপুনি ট্ৰাই কৰি চাওক both A and B. This is another structure. হয় না নহয় নিজে চাওক both A and B লিখো নে নাই both বুলি যদি কেতিয়াবা কিবা এটা বস্তুক লৈ লিখো তাৰ পিছত আমি আকৌ and লিখিব লাগে both this and that এনেকৈ নহয় জানো so no sooner than both and these no sooner than both and these kind of structures exist in English আৰু এই structures কেইটা সদায় ফলো কৰি পেলাই এই structures কেইটা মানি পেলাই লিখিব লাগে সদায় clear sentences লিখিলে so ইয়াতে when নিলিখি then লিখিব লাগিছে that is the correction B part টো সেইকাৰণে আমি answer বুলি ক'ব পাৰো ঠিক next number 4 fill in the blanks for question এটা rituals play into the dash understanding of a society rituals play into the dash understandings of a society tactfully tacit taciturn আৰু tacitly এইকেইটা options দিয়া হৈছে rituals মানে আপোনালোকে জানে আমি যে কিছুমান পাৰম্পৰিকভাৱে কিছুমান নিয়ম কানুন মানু আমি কিছুমান পূজা পাতল কৰোতেও কিছুমান যে নিয়ম মানা হয় ৰাইট এইবিলাক আমি ৰিচুৱেলছ বুলি কওঁ ৰাইট যিকোনো ধৰ্মৰে নিজা নিজা কিছুমান ৰিচুৱেলছ থাকে সো ৰিচুৱেলছ বিলাক কি কৰে দে প্লে ইনটু দ্য বা তাৰ মানে হিয়তে দেখা দিয়ে বা তাৰ মানে হিয়তে এটা অংশ হয় কিহৰ ড্যাশ আন্ডাৰষ্টেণ্ডিংছ অফ দ্য সোসাইটি তাৰ মানে সমাজৰ কিছুমান বুজা বুজি থাকে সমাজ এখনত আৰু ৰিচুৱেলছ সেই বুজা বুজিৰ এটা অংশ হয় কি বুজা বুজিৰ কথা কৈছো what kind of understanding ইয়াতে মোক কি লাগে এটা adjective লাগে adjective to কি হ'ব the correct one would be tacit কিয় কাৰণ tacit ৰ meaning is implicit বা implied মানে কি students যোনটো বস্তু directly কৈ দিয়া হোৱা নাই বা কোনো লিখি থোৱা হোৱা নাই কিন্তু যোনটো বস্তু বুজা যায় ঠিক আছে যেনে কৈ আপুনি যদি এখন দোকানত সোমাইছে দোকানখনত আপোনাক যদি লিখি দিয়াও নাই যে ইয়াতে আপুনি বস্তুবোৰ উল্টা পুল্টা নকৰিব ইয়াতে আপুনি পিক নেপেলাব এনেকৈ লিখি দিয়াও নাই দোকানখন সোমাই আপুনি বুজি পায় ন যে ইয়াতে সাফ চিকুণকৈ ৰাখিছে দোকানখন তাৰ মানে ইয়াতে আমি লেটিপেটি নকৰো ৰাইট কাৰবাৰ ঘৰত আপুনি গৈছে ঘৰ বাহিৰত আপুনি দেখিছে যে দুৱাৰ মুখতে জোতা কেজুৰমান আছে তাৰ মানে আপুনি বুজিছে যে ঘুমোৱাৰ আগতে তাৰ মানে মানুহ ইয়াতে জোতা খুলি সোমায় তো মই ইয়াতে জোতাজোৰ পিন্ধি সোমাই নাযাওঁ দিজ আৰ ইমপ্লাইড আপোনাক তাতে লিখি দিব নালাগে যে অনুগ্ৰহ কৰি জোতা খুলি সোমাব বুলি বা অনুগ্ৰহ কৰি জোতা খুলি প্ৰৱেশ কৰিব হেনেকৈ লিখি নিদিলেও এক্সপ্লিসিটলি লিখি নিদিলেও এটা হয় এক্সপ্লিসিট ঠিক আছে আৰু এটা হৈ যায় ইমপ্লিসিট এক্সপ্লিসিট হৈছে যেতিয়া আউটৰাইট কৈ দিয়া হৈছে কথাটো ইমপ্লিসিট হৈছে যেতিয়া বস্তুটো just বুজি পোৱা যায় এটা ডাইৰেক্টলি লিখি নিদিলেও সো ইমপ্লাইড ইমপ্লিসিট কথাটো কৈ আছো আমি যে tacit বস্তুটো হৈছে ইমপ্লাইড সো ৰিচুৱেলছ আৰ পাৰ্ট অফ দ্য tacit আন্ডাৰষ্টেণ্ডিং অফ সোসাইটি যোনবোৰ কোনো লিখি থোৱা হোৱা নাই কিন্তু বুজি পোৱা যায় ঠিক আছে সেই কথাটো ইয়াতে বুজাব বিচাৰিছে আৰু সেই কাৰণে B would be the right answer tacit next one number 5 the beans are dashed to avoid burning the beans are dash turned to avoid burning কি বুলি লিখিব পৰা যায় the beans are constantly turned নে constantedly turned the beans are dash turned to avoid burning The correct answer would be the beans are constantly turned. Kyo? Because yate moi action eta kotha koisu. The action is the word turned. Ta mane jeta kiba eta bostu bhaji thoka jay, right? Ami ki koru? Tak lorai thakibo lage nai. Nohole ki hobo? Dei jabo. Ta mane
ইয়াতে the beans are turned কৈছো yes turn কৰা হয় কিন্তু turn কৰোতে কেনেকৈ turn কৰা হয় the way the action is performed that means we are trying to talk in an adverb sense way or how an action is performed এই বস্তুটো আমি কিহৰ পৰা গম পাও এইটো আমি গম পাও with the help of an adverb আমাক এটা adverb শব্দ লাগিব এই action এটা কেনেকৈ কৰা গৈছে ক্ৰিয়া এটা কেনেকৈ কমপ্লিট কৰা গৈছে হেতু বুজাবলে so therefore I need the adverb form of the word constant constant or ইয়াতে বেলেগ বেলেগ forms লিখা গৈছে and the correct one would be constantly কাৰণ constant শব্দটোৰ adverb form টো হয় constantly the beans are constantly turned to avoid burning turned is a verb আৰু verb এটা define কৰিবলৈ আমি adverb শব্দ এটা use কৰো clear next number 6 we do not agree on certain things এই rules বিলাক যদি নাজানে যে verbৰ কাৰণে adverb use কৰা যায় নোট কৰি থৈ দিয়ক মই লিখি দিছো যে এনেকৈ তেনেকৈ লিখি থক যে to explain or the way or how an action is performed এটো explain কৰিবলৈ we use an adverb ঠিক আছে to explain the way or how an action is performed we use an adverb we do not agree on certain things yata ki koise part of the given sentence is underlined choose the option that can improve the underlined part agree on part tuk underline kori dia hoise rekhangita kori dia hoise aru koise je yak udhorabo keneke pari hetu sauk so agree on etuk jodi udhorabo lage keneke udhoram mane proyojon ase one udhorabole hetu sailo nai jodi no improvement buli kobo agree to agree about agree of amane kisuman khetrot kisuman kothat ami ijone anjon logot ekmot nohoy হেতু কো বিচাৰিছে we do not agree on লিখাটো ঠিকই হ'ব না correct answer is there is no improvement required in this particular question we do not agree on certain things and that is completely correct ঠিক আছে আমি কিছুমান কথাত একমত নহয় হেনেকে কবলে হলে we do not agree on certain matters we do not agree on certain things এনেকৈ কোৱা যাব একো বেলেগ কৈ লিখিব দৰকাৰ নাই ঠিক আছে agree to agree about agree of so agree to কোৱা যায় কিছুমান পৰিস্থিতিত we do not agree to the terms and conditions laid out কিবা এটা বলে চুক্তি এখন কৰা হৈছে চুক্তিখনত কিছু আপোনাৰ কথা লিখি দিব ন যে এটো এটা চুক্তি ক্লজ থাকিব কিছুমান তাতে আপুনি কোনবা এটা চুক্তিৰ লগত এগ্ৰি হোৱা নাই বলে কন্ট্ৰাক্ট এখন সহি কৰে ভাবি লওক দুটা পাৰ্টিৰ মাজত এটা কন্ট্ৰাক্ট সহি আছে কন্ট্ৰাক্টখনত কিছুমান চুক্তি থাকিব কোনবাটো চুক্তিৰ লগত বলে কিবা আপত্তি আছে আপোনাৰ আপুনি গৈ পেলাই কৈছে যে এটো চুক্তি মই নামানো তাৰমানে you not agree to that particular terms and condition তাৰমানে আপুনি চুক্তি পাতিৰ ক্ষেত্ৰত কোপৰে agree to or do not agree to বুলি কিন্তু মানুহ এজনৰ কথা এটাৰ লগত বা কিবা কিছু কথাৰ ওপৰত যদি দুজন মানুহ মতামত একমত নহয় তেতিয়া আপুনি agree on বুলি কওক ঠিক আছে যে we do not agree on certain matters we do not agree on certain things clear understood so D no improvement next number 7 he jumped off the train while it had been running he jumped off the train while it had been running is it correct had been running লিখাটো underline কৰি দিছে চাইলক has been running লিখিব লাগিছিল নেকি ran লিখিব লাগিছিল বা was running লিখিব লাগিছিল আৰু যদি নেলাগে তেনেহলে নো ইমপ্ৰুভমেন্ট যে ঠিকই আছে একো চেঞ্জ কৰিব প্ৰয়োজন নাই যেনেকৈ আছে তেনেকৈ লিখি দিম बताओ यहाँ पे क्या सही होगा He jumped off the train while it had been running. C. ট্ৰেইনখনৰ পৰা জাপ মাৰি দিলে কেতিয়া ট্ৰেইনখন চলি থাকোতে ন তাৰ মানে
এই অ্যাকশনটো চলি আছিলে ঠিক আছে ট্ৰেইনখন ৰানিং এটো মই অ্যাকশনটোৰ কথা কৈছো যে ট্ৰেইনখন চলি আছিলে এই অ্যাকশনটো হৈ থাকাৰ মাজত এই মানুহজনে কি কৰিলে এই মানুহজনে এটা অ্যাকশন ললে দিস অ্যাকশন ইজ জাম্পিং অফ দ্য ট্ৰেইন এটো এটা বেলেগ এটা অ্যাকশন ঠিক আছে দিস ইজ জাম্পিং অফ দ্য ট্ৰেইনখনৰ পৰা জাপ মাৰা অ্যাকশনটো এটো so this is the train running ঠিক আছে and this is the jumping of the train action এই অ্যাকশনটো হৈ থাকুতে এই অ্যাকশনটো হল হয় না নহয় while this action was going on this blue arrow এটো এটা অ্যাকশন চলি আছে ট্ৰেইনখন চলি থকা অ্যাকশনটো এটো এই অ্যাকশনটো চলি থাকুতে আন এটা অ্যাকশন সেই মোমেন্টতে হল জাম্পিং অফ দ্য ট্ৰেইন এটো এটা অ্যাকশন হল আন্ডাৰস্ট্যান্ড মই ডায়াগ্ৰামেটিকলি আকিছো তাৰ মানে অ্যাকশন দুটা হোৱা whenever we talk in whenever we talk about this kind of a situation or in these terms right তাৰ মানে আমি এটো বস্তু বুজাও যে এই অ্যাকশনটো চলি থাকোতে এই অ্যাকশনটো হল এটো সদায় কন্টিনিউয়াস টেন্সত কোৱা যায় এই অ্যাকশনটো ইয়েলো কালাৰ জন লিখিছো এটো সদায় তাৰ মানে কন্টিনিউয়াস টেন্সত আহিব কন্টিনিউয়াস কিয় sorry এই yellow অ্যাকশনটো নকও এই blue অ্যাকশনটো that is the action that was going on while this action happened right focus here এই অ্যাকশনটোত আমি কন্টিনিউয়াসত কম কিয় কাৰণ এই অ্যাকশনটো চলিয়ে আছিল এই অ্যাকশনটো চলিয়ে আছিল তাৰ মাজতহে এটা কিবা এটা অ্যাকশন এটা হৈছে so this action has been going on so তাৰ মানে train has been running ট্ৰেইন চলি আছে তাৰ মাজত এটা বেলেগ এটা ঘটনা ঘটিছে এটা কথাটো হল ইয়াতে আমি কৈছো হি জাম্পড অফ দ্য ট্ৰেইন তাৰ মানে এটো পাস্ট টেন্সত কৈছো যে তেওঁ ট্ৰেইনৰ পৰা জাপ মাৰি দিছিলে কেতিয়া জাপ মাৰি দিছিলে যেতিয়া ট্ৰেইনখন চলি আছিল তেতিয়া তাৰ মানে ট্ৰেইনখন চলি থকাটো মই সিম্পল পাস্ট টেন্সত কলেই হল so while the train was running সেই মোমেন্টতে তেওঁ ট্ৰেইনখনৰ পৰা জাপ মাৰিছিলে so past continuous tenseত কলে হল simple past continuous tense টো হয় আমাৰ তাতে একো আমি had been running perfect continuousত কবলৈ দৰকাৰ নাই had been running কবলৈ নালাগে ঠিক আছে I will say he jumped off the train while the train was running ট্ৰেইনখন চলি থাকুতে তেওঁ ট্ৰেইনখনৰ পৰা জাপ মাৰি দিলে ঠিক আছে understood ইয়াতে sequence of actions অহনাই বুজি পাওক had been running কেতিয়া কলো হেতেন যদি কিবা সিকোয়েন্স বা কিবা ডিউৰেশনৰ কথা আহিলতেন তেতিয়া হেতু টেন্স ইউজ কৰা যাব বাট ইয়াতে মই একো সিকোয়েন্স বা ডিউৰেশনৰ কথা কোৱা নাই মই জাস্ট কৈছো এটা অ্যাকশন চলি থাকলে আন এটা অ্যাকশন হৈছে দ্যাট ইজ কন্টিনিউয়াস টেন্স আৰু কন্টিনিউয়াস টেন্স লিখিবলে এনেকৈ লিখা যায় একো had লিখিবলগীয়া দৰকাৰ নাই আৰু একো ধৰণৰ আমি ইয়াতে had been লিখিবলগীয়া দৰকাৰ নাই সিম্পল was running ঠিক আছে was plus ing form of the verb ঠিক আছে টেন্সেছৰ যদি কনসেপ্টটো আপোনালোকৰ অলপ ক্লাৰিটি কম আছে ষ্টুডেন্টস আপোনালোকক মই সাজেষ্ট কৰিম গো এণ্ড ওয়াচ মাই ক্লাছ অন অল 12 টেন্সেছ হেতু এটা ক্লাছ আছে আমাৰ নৰ্থ ইষ্ট প্লেটফৰ্মটোতে ADRE 3.0 নৰ্থ ইষ্ট প্লেটফৰ্মটোতে আপোনালোকে অল 12 টেন্সেছ ইন ওৱান ক্লাছ বুলি সাৰ্চ কৰিব পাৰে অল 12 টেন্সেছ ইন ওৱান ক্লাছ বাই শুভম স্যাৰ তাতে আপোনালোকে গোটেই আমাৰ এই টেন্সেছ সিম্পল টেন্স perfect tense continuous tense perfect continuous tense গুটেই গিটাৰ past present future গুটেইখিনি 12টা টেন্সৰ এক্সপ্লেনেশন পাই যাব কেনে কৈ লিখা হয় কেতিয়া লিখিব নেলাগে গুটেই স্ট্ৰাকচাৰ সিনট্যাক্স গুটেই বুজোৱা হৈছে তাতে ঠিক আছে সো গো এণ্ড ওয়াচ দ্যাট ক্লাছ আপোনাৰ গুটেই টেন্সৰ কনসেপ্টটো ক্লিয়াৰ হৈ যাব সেই ক্লাছটো যেতিয়া আপুনি টাইম পায় হেতু চাই লওক আই উড ৰেকমেন্ড টেন্সত যদি কনফিউজন আছে সেই ক্লাছটো চাওক আপোনাৰ গুটেই লাইফৰ কাৰণে টেন্সৰ কনসেপ্ট ক্লিয়াৰ হৈ যাব সেই ক্লাছটো চাই The people of Japan are wiser than America. The people of Japan are wiser than America. এই সেন্টেন্সটো দি পেলাই সুধিছে এটো যে নিম্নলিখিত কোনটো বিকল্প শুদ্ধ তাৰমানে wiser than America নিলিখি কি বেলেগ লিখিব লাগিছিল যাতে সেন্টেন্সটো ইমপ্ৰুভ হয় আৰু যদি একো ইমপ্ৰুভ কৰিব লগিয়া নাই যে নাই ঠিকই আছে এনেকেও ঠিক আছে একো বেলেগ হলনি কৰিব লগিয়া নাই তেতিয়া আপুনি কক যে নো ইমপ্ৰুভমেন্ট নিডেড অপচন ডি আৰু যদি ইমপ্ৰুভমেন্ট লগা আছে তেনেহলে টেল মি এ বি সি ভিতৰত কোনটো কাৰেক্ট হ'ব The people of Japan are wiser than America. So, ইয়াতে আমি জাপানৰ মানুহখিনিৰ কথা কৈ আছো ৰাইট জাপানৰ মানুহখিনি আমেৰিকাৰ মানুহখিনিতকৈ বেছি wiser বুলি কৈছো ঠিক আছে it is not a fact এটো এটা at least মানে এটো স্টেটমেন্টে কৈছে এনেকা নহয় যে প্ৰ্যাকটিক্যালি এটোৱে হয় বা নহয় ঠিক আছে হেতু বেলেগ কথা এটো ডিবেটেবল বস্তু এটা হ'ব but here at least this sentence is telling us that grammatically এনেকৈ লিখিছে যে the people of Japan are wiser than America এটা কথাটো হল মই তুলনা কৰি আছো ন wiser বুলি কৈ দিয়াৰ লগে এটা comparative degree of the word wise তাৰ মানে adjective এটা ইউজ কৰিছো comparative degree তাৰ মানে তুলনামূলক কথা এটা কলো তুলনামূলক কথা কবলে যাওতে কথাটো হল এতিয়া
তুলনামূলক কথাটো ক'বলৈ যাওঁতে মই কিহৰ মাজত তুলনা কৰিছো হেতুটো চাব লাগিব মই তুলনা কৰিছো জাপানৰ মানুহখিনি আৰু আমেৰিকাৰ মানুহখিনি মানুহক মানুহৰ লগতে তুলনা কৰিব যায় ৰাইট জাপানৰ মানুহখিনি আমেৰিকাৰ মানুহখিনিৰ লগতে তুলনা কৰিব পাৰিব জাপানৰ মানুহখিনিক আমেৰিকাৰ আপুনি বিল্ডিং এটাৰ লগত কম্পেয়াৰ কৰিব নোৱাৰে ৰাইট আমেৰিকাৰ মানুহখিনিক জাপানৰ আপুনি এনিমেৰ লগত তুলনা কৰি দিব নোৱাৰে সো আপুনি মানুহক মানুহে তুলনা কৰিব সো ইয়াতে wiser than আমেৰিকা বুলি কলে আমেৰিকাটো মাটি এডখৰকহে কওঁ আমি আমেৰিকা ইটস আ ল্যান্ড ৰাইট হয় নে নহয় সো আমি মানুহখিনিৰ কথা ক'বলৈ পৰাই নাই ইয়াতে এইটো বাক্যত সো মানুহখিনিৰ কথা ক'বলৈ হলে কি ক'ব লাগিব যে the people of Japan are wiser than those of America those বুলি ক'লেহে মানুহক ৰেফাৰ কৰা হয় সো ইয়াতে আনসাৰ হ'ব লাগিছিলে বি যে লিখোতে the people of Japan are wiser than those of America বুলি লিখিব লাগিব ঠিক আছে ক্লিয়াৰ ঠিক আছে নেক্সট number 9 I prefer to write than to read I prefer to write than to read বাক্যটো এনেকৈ লিখা গৈছে to write than to read লিখাটো আন্ডাৰলাইন কৰি দিছে আৰু তাৰ পিছত কৈছে এটো কিবা বেলেগকৈ লিখাটো বেটাৰ নেকি শুধৰাব লাগিব নেকি চাওক for writing than to read to write to reading writing to reading কেনেকৈ লিখিলে বেটাৰ I prefer to write than to read to write than to read নিলিখি কিবা বেলেগকৈ লিখিব পৰা যায় না ইমপ্ৰুভ কৰিব পৰা স্কোপ আছে ডেফিনেটলি কেনেকৈ ইমপ্ৰুভ কৰিম I prefer চাওক prefer বুলি যদি কলোৱে মই দুটা বস্তুৰ মাজত ডাইৰেক্টলি লিখি দিব পাৰো হা I prefer A to B এনেকৈ I prefer লিখি পেলাই ডাইৰেক্টলি এনেকৈ লিখিব পৰা যায় যে I prefer A to B তাৰ মানে মই এই দুটা বস্তুৰ মাজত ইয়াক প্ৰেফাৰ কৰো ইয়াৰ হলনি বা ইয়াৰ ওপৰত ইয়াক প্ৰেফাৰ কৰিম তাৰ মানে এই দুটা বস্তু যদি কোনবা এটা সিলেক্ট কৰিব লাগে মই সদায় এক সিলেক্ট কৰিম চাহ আৰু কফি ধৰি লওক যে যেতিয়া মোক লাইফত যেতিয়া কিবা অপচন দিয়ে চান্স এটা দিয়ে যে চাহ আৰু কফিৰ মাজত আপুনি চুজ কৰিব পাৰিছে মই সদায় চাহ চুজ কৰিম তেতিয়া হৈছে I prefer tea to coffee যে মই চাহ আৰু কফি দুইটাৰ মাজত যদি সদায় যদি চাহ আৰু কফিৰ মাজত যদি মই চয়েস কৰিবলৈ পাও চুজ কৰিবলৈ পাও তেতিয়া মই কি কৰিম মই সদায় চাহ চুজ কৰিম I prefer tea to coffee তাৰ মানে মোৰ চয়েসটো হ'ল টি বুজি পাইছে তেনেকৈ ডাইৰেক্টলি লিখা যায় একো এক্সট্ৰা কৈ বেলেগ লিখিব নালাগে I prefer to write than to read than লিখিব প্ৰয়োজন নাই কাৰণ prefer মানে হৈছে কম্পেৰিজন কৰিছো prefer অৰ্থটো হৈছে দুটা বস্তুৰ মাজত তুলনা হৈছে দুটা বস্তুৰ মাজত তুলনা নহলে প্ৰেফাৰেন্সৰ কথাই নাহে আৰু than শব্দটো লিখা যায় কম্পেৰিজনৰ কাৰণে THN than যদি অলৰেডি prefer বুলি ক'লে বুজিয়ে আছো যে কম্পেৰিজন হৈছে আকৌ এবাৰ than লিখিব কি দৰকাৰ ৰাইট বুজি পাইছে সো therefore I prefer A to B writing to reading এই স্ট্ৰাকচাৰটো ঠিকে আছে সো C is the right answer clear I prefer writing to reading ঠিক আছে understood চলো next A group of apes is called what বান্দৰৰ এটা গোটক কি বুলি কোৱা হয় A group of apes is called what বান্দৰ হেনাক এটা নামত কি বুলি কোৱা হ'ব পাৰ্লিয়ামেন্ট ক্যাভেলৰি shrewdness ফাইল কক বান্দৰ হেনাক এটা শব্দত কি বুলি কোৱা হয় ইংৰাজীত A group of apes is কি বুলি কোৱা হয় বান্দৰ এটা গোটক কি কোৱা হয় Parliament Cavalry Shrewdness File the correct answer is shrewdness বুলি কয় ঠিক আছে a shrewdness of apes বুলি কোৱা হয় ঠিক আছে understood a shrewdness of apes clear এটা মনত ৰাখিব next number 11 choose the correctly spelled word সঠিক বা শুদ্ধ বানানটো বাছনি কৰক forfeit শব্দটোৰ সঠিক স্পেলিংটো কি FORE আচ্ছা আৰু এটা বস্তু FE নে FI এটো ইয়াতে দুটা বেলেগ বেলেগ স্পেলিং দি থৈছে আৰু এটা বহুত কমন বস্তু যোনটো এক্সামত কৰে এই স্পেলিং মিস্টেকৰ কোৱেশ্চনছ বিলাকত এই এনেকুৱা EI ভাৱেলছ বিলাক ইন্টাৰচেঞ্জ কৰি পেলাই খুধে যত IE হ'ব লাগে তাত EI লিখি খুধিব হেনেকুৱা ধৰণৰ আৰু ইয়াতে আৰু এটা বস্তু দিছে FORE লিখে নে FOR লিখে forfeitor স্পেলিংটো চাই লওক which is correct
forfeit শব্দটোৰ তাৰ মানে give up কৰা forfeit কৰা মানে give up কৰা হা forfeit কৰা মানে কিবা এটা বস্তু give up কৰা so forfeit শব্দটোৰ স্পেলিং টো কি so এটা বস্তু জানক যে forfeit বুলি কলে f o r e নিলিখে ঠিক আছে we do not write f o r e লিখা যায় আৰু f i e নিলিখে f e i লিখে therefore f o r f e i t this is the correct spelling ঠিক আছে এটা লিখি থৈ দিয়ক স্পেলিং যাতে মনত থাকে ঠিক আছে forfeit next সঠিক ক্ৰম বাছনি কৰিবলৈ দিছে যাতে আমি এটা শুদ্ধ বাক্য এটা পাও ইয়াতে সঠিক বাক্য এটা পাও meaningful sentence এটা যাতে বিচাৰি পাও ইয়াতে so question টোত এটা বস্তু মন কৰক যে sentence 1 and sentence 6 আপোনাৰ একেটা মানে একেটা জায়গাতে আছে আৰু একেটা নিহিলে তাৰ জায়গাৰ পৰা তাৰ মানে এইটো ওপেনিং স্টেটমেন্ট ইয়াতে 1 এ হ'ব ইয়াতে ক্লোজিং স্টেটমেন্ট sentence 6 এ হ'ব ঠিক আছে কিন্তু এই মাজত PQRS খিনি আমি এৰেঞ্জ কৰিবলৈ দিছে আৰু এইটো যদি আপোনালোকে চাগে হিষ্টৰত সাকি এটা জ্বলি আছে নহয় জানো সো SRPQ এটো SRPQ হয় হা অপচন সি টো ইয়াতে মই লিখি দিছো বেলেগ কৈ যদি কাৰবাৰ সাকিটোৰ কাৰণে দেখা পোৱা নাই ৰব আৰু ভালকে লিখি দিও যাতে দেখা পায় আপোনালোকে এই অপচন টো this option C is SRPQ ठीक है तो चलो दिवाली का दिया जल रहा है तो शायद आपको दिखे ना तो लेकिन अभी देख लो इसको so एक गिटा options दिया से so Braille lost his eyesight accidentally as a child our last sentence to Braille's idea was to use raised dots instead of raised letters so কক ইয়াতে আমাৰ PQRS sentences কেটা কেনেকে rearrange কৰিব একদম সিম্পল বস্তু এটা চাওক যে এডুকেশন কমপ্লিট কৰাৰ পিছতহে টিচাৰ বনিব ন মানুহজন সো তাৰ মানে after that he became a teacher বুলি যে কৈছে তাৰ আগতে আমি তো ক'ব লাগিব যে তেওঁ কমপ্লিট কৰিছে তেওঁৰ এডুকেশন টু ৰাইট है ना तो सेंटेंस एस में बोला है कि he was able to complete his education at a school for the blind so A2 কোৱাৰ পিছত after that he became a teacher কলে সেন্স বনিব so S and Q are a mandatory pair right S or পিছত হে Q লিখিব পাৰি আগত লিখি দিব নোৱাৰি so S sentence ৰ আগত যদি Q লিখিছে that is anyway wrong so options A and D কাটি দিয়ক ভুল হয় S আৰু Q একেলগে লিখিব পৰা যায় বা at least আমি কও পাৰো যে S or পিছত হে Q আহিব লাগে ডাইৰেক্টলি পিছত লিখক নিলিখক কিন্তু S or পিছত হে Q আহিব লাগে right আৰু এটা বস্তু চাই লওক যে books available for blind people were printed in big raised type হয়নে and the letters used were those of ordinary alphabet চাওক letters used were of ordinary alphabet তাৰ মানে ABCD কো লিখিছিলে আৰু Braille's idea was to use raised dots instead of raised letters so letters ৰ কথা কত পাতিছে অকল sentence Q আৰু sentence 6 ত পাতিছে তাৰ মানে sentence Q টো লিখি পেলাই I think আমি sentence 6 লৈকে আহিব পাৰো right so what would be the right situation here sorry sentence R likhi uthi pelai sentence sentence 6 লৈকে আহিব পাৰো right the letters used were those of the ordinary alphabet that is sentence R আৰু তাৰ পিছত কো পাৰো যে Braille's idea was to use raised dots instead of raised letters so R আৰু 6 এটা mandatory pair হয় so S Q আৰু R 6 এইগিটা কোড আছে চাওক ইয়াতে R লিখি পেলাই P আৰু Q আহি গল right so ইয়াতে আমি 6 লৈকে ডাইৰেক্টলি যোৱা নাই so এইটো অপচনো ভুল বুলি কও প্ৰসেস অপচন C is also wrong ইয়াতে হে আমাৰ S আৰু Q একেলগে আছে আৰু R ৰ পিছত আমি 6 লৈকে যাব পাৰো কাৰণ R is the last sentence given in the particular option so B would be the right answer SQPR পঢ়ি চাওক হয় না নহয় Braille lost his eyesight accidentally as a child nevertheless he was able to complete his education at the school for the blind in Paris after that he became a teacher in his days the few books that were available for blind people were printed in big raised type Braille's idea was to use raised dots instead of raised letters that is the full sequence pura meaningful sentence eta paisu mane meaningful passage eta paragraph eta so therefore that is the correct answer thik ase SQPR B is the right answer question number 13 dash you work hard you cannot succeed dash you work hard you cannot succeed if you work hard until you work hard till you work hard unless you work hard what is the correct answer here
চাওক মানুহ এজনে কষ্ট নকৰালৈকে সফলতা নাপায় ৰাইট সো ইয়াতে লিখোতে মই হেতু কো বিচাৰিছো যে যেতিয়ালৈকে আপুনি কষ্ট নকৰে তেতিয়ালৈকে আপুনি সাকসেস নাপায় তাৰ মানে এটা চুক্তি দিয়াৰ দৰে নহৈছে জানো এটা কন্ডিশন দিয়াৰ দৰে হল নে নাই যে কষ্ট কৰিলেহে সফলতা পাব কষ্ট কৰিলেহে সাকসেস পাব কষ্ট নকৰিলে সাকসেস নাপায় সো সাকসেস পাব কিন্তু কি চুক্তি আছে যে কষ্ট কৰিব লাগিব সো চুক্তি এটা কবলে আমি কি কও আৰু চুক্তিটো এটা কিবা সময়ৰ বেসিছত কৈছো নেকি ইজ দা condition based on time no the condition is based on an action কি কষ্ট কৰিব লাগিব সো time based condition হলে until কলো হেতেন my condition is a task কষ্ট কৰিব লাগিব taskৰ বেসিছত condition দিলে unless বুলি কয় so unless you work hard you cannot succeed ঠিক আছে সো answer is option D until কিয় নহয় কাৰণ until to conditional word হয় ইউজ কৰা হয় হেতু কিন্তু টাইমৰ বেসিছত যে until my friend arrives we cannot leave মোৰ লগৰজন আহি নোপোৱা লৈকে আমি ইয়াৰ পৰা ওলাই যাব নোৱাৰো টাইমৰ বেসিছত কলো কথাটো কিন্তু unless you work hard এটো টাইমৰ লগত কথা কোৱা নাই এটো কৈছো কাম এটা যে কষ্ট কৰা ষ্টাৰ্ট দিব লাগিব আপুনি কষ্ট কৰক কষ্ট কৰা যেতিয়া ষ্টাৰ্ট দিব আপুনি যে কষ্ট কৰিব এই কামটো যেতিয়া কৰিব তেতিয়া আপুনি সাকসেস পাব লাহে ধীৰে ৰাইট এটো টাইমৰ লগত কথা নাই এটো কষ্ট কৰা কামটোৰ লগতহে কথা আছে ঠিক আছে সো ইভেন্ট বেসড কন্ডিশন হলে unless টাইম বেসড কন্ডিশন হলে until I hope that is clear ঠিক আছে D is the correct answer next Rohan is so magnanimous that everyone is always dashed to help him in his project Rohan is so magnanimous that everyone is always dashed to help him in his project magnanimous মানে বহুত হেল্পফুল মানুহ এজন হা magnanimity বুলি যেটা কয় মানে মানুহ এজন খুবেই ফ্ৰেন্ডলি খুবেই হেল্পফুল মানুহক খুব হেল্প কৰে খুব ফ্ৰেন্ডলি সবৰ লগত ঠিক আছে magnanimous মানুহ সো Rohan ইমানে magnanimous যে কি হ'ব মানুহবোৰে তেতিয়া কি হ'ব সব মানুহ এজন যদি magnanimous হয় খুব লোকক সহায় কৰে তেতিয়া লোকেও কি কৰিব people will be eager to help him enthusiastic to help him reluctant to help him or ignorant to help him কি হ'ব So the right answer is C. Enthusiastic বুলি তেতিয়া কও যেতিয়া মানুহ এজন বহুত ইন্টারেস্টেড হৈ থাকে এটা কামক লৈ পেলাই enthusiasm থকা মানে ইন্টারেস্ট থকা খুবেই বেছি এটা জুটি লৈ পেলাই যেতিয়া মানুহ এজনে কাম কৰে কিবা এটা ক্ষেত্ৰত ঠিক আছে you are very enthusiastic about music ধৰি লওক তাৰমানে আপুনি খুবেই ইন্টারেস্টেড মিউজিকত আপুনি নতুন মিউজিশিয়ানস কোন আহিছে কোনে কি নতুন গান উলিয়াইছে হেতুক লৈ খুব আপুনি ইন্টারেস্টেড হেতুক enthusiasm বুলি কয় কিন্তু আপুনি এটা কাম কৰিবলৈ আপুনি এক ধৰণে বাট চাইছে যে এটা চান্স পালে মই এই কামটো কৰিম that means you are eager to do it ঠিক আছে হেতু enthusiasm কে বেছি eager হোৱা ক্ষেত্ৰত আহে ঠিক আছে সো Rohan magnanimous হয় তেওঁ সবকে সহায় কৰে তেতিয়া মানুহৰ এটা কি থাকিব মানুহৰ এটা ইচ্ছা থাকিব যে কেতিয়াবা চান্স পালে এওকো সহায় কৰিম সো people would be eager to help him বুজি পাইছে reluctant মানে কামটো কৰিবলৈ অলপমান খোকজা পোৱা যে এইটো কাম কৰো নকৰো কিন্তু তেওঁ যদি সবকে সহায় কৰিছে সবে তেওঁকো সহায় কৰিব চান্স পালে ডেফিনেটলি সহায় কৰিব reluctance নাথাকে তেতিয়া ঠিক আছে understood so answer would be eager enthusiastic বুলি নকয় সেইটো ঠিক আছে enthusiasm to হে কিবা এটা কামত ইন্টারেস্টেড ললে মানুহ এজনক সহায় কৰিব আছে you might be eager to help that person not enthusiastic to help that person ঠিক আছে I dash this color a lot একদম সিম্পল কোৱেশ্চন এটো চাওক আপুনি কালাৰ এটা ভাল পায় তাৰ মানে হেতু কি হয় হেতু এটা বেসিক ফ্যাক্ট হয় ন ইটস আ ফ্যাক্ট যে মই কালাৰটো ভাল পাওঁ ফ্যাকচুয়াল স্টেটমেন্টস এটা কবলে হয় আমি টেন্স হিচাপে যদি চাও কোনটো টেন্স ইউজ কৰো উই ইউজ দা সিম্পল প্ৰেজেন্ট টেন্স ঠিক আছে ফ্যাক্ট বুজাবলে আমি সিম্পল প্ৰেজেন্ট টেন্স ইউজ কৰো এন্ড সিম্পল প্ৰেজেন্ট টেন্স এটা ইউজ কৰো মই ইয়াতে এইকিটা অপচনছত কোনটো আনসাৰ বুলি কম তাৰ মানে আনসাৰ would be option A like I like this color a lot ঠিক আছে A is the right answer am liking continuous tense হৈ যাব have liked present perfect tense হৈ যাব none of the above কব দৰকাৰ নাই কাৰণ A is actually correct so I like this color a lot that is the answer simple হয় clear চলো so students আপোনালোকৰ বাবে ADRE 247 নৰ্থ ইষ্টে দিৱালী উপলক্ষে কিছু স্পেশাল অফাৰ্স দি থৈছে কোৰ্সেছত মক টেষ্টত বুকছত আপোনালোকে যদি কোৰ্স মক টেষ্ট বুকস লম বুলি ভাবি আছে তেনে হলে এই দিৱালী পিৰিয়ডটোত আপোনালোকে খুবেই বেছি আপোনাৰ লাভ হ'ব কাৰণ এতিয়া বৰ্তমান প্ৰাইস আৰু ভ্যালিডিটিৰ
খুবেই এটা ভাল অফাৰ চলি আছে প্ৰত্যেকটো কোৰ্স প্ৰত্যেকটো মক টেষ্ট প্ৰত্যেকখন কিতাপতে সো আপোনালোকে বুকস বুক কিটস বা মক টেষ্ট সিৰিজ টেষ্ট প্ৰাইম কিট বা আমাৰ যিকোনো কোৰ্স যদি এতিয়া বৰ্তমান লয় you will be able to avail these offers using my code Y577 for the courses and Y577S for mocks, book test and practice papers. So এইখিনি আপোনালোকে আমাৰ Adda247 ৰ এপত গৈ চেক কৰিব পাৰিব কোডটো লিখি থক যাতে আপোনালোকে এই দিৱালী স্পেশাল অফাৰটো এভেইল কৰিব পাৰে क्योंकि पढ़ेंगे साथ साथ with Shubham Sir's code Y577 and yes students মোৰ ক্লাছ টাইমিং সন্ধিয়া 5টা বজাত সোমবাৰ পৰা শনিবাৰলৈকে আপোনালোকে যদি প্ৰিপেয়াৰ কৰি আছে ষ্টেট লেভেল ডিপাৰ্টমেণ্টেল এক্সামছৰ কাৰণে ADRE আসাম পুলিচ DME টেট বা আপোনালোকে যদি SSC GD SSC MTS ৰ পৰীক্ষাৰ বাবে প্ৰিপেয়াৰ কৰিছে মানডে টু স্যাটাৰডে সন্ধিয়া 5টা বজাত জয়েন কৰিবলৈ নাপাহৰিব Adda247 নৰ্থ ইষ্টৰ এই প্লেটফৰ্মটো আৰু সন্ধিয়া 6টা বজাত এই ক্লাছটো শেষ হোৱাৰ পিছতে 6 PM আপোনালোকৰ বাবে টাৰ্গেট বেংকিং ক্লাছেছ কেইটা চলি আছে ইংৰাজীৰ য'ত আপোনালোকে যদি বেংকিং এক্সামছৰ কাৰণে প্ৰিপেয়াৰ কৰিছে সেই ক্লাছেছ কেইটা চাব পাৰিব আৰু বেংকিং এক্সামছৰ কাৰণে সুন্দৰকৈ প্ৰিপেয়াৰ কৰিব পাৰিব লগ পাম ক্লাছত এণ্টিল দেন আপুনি যদি আজি ক্লাছটো ভাল পাইছে ডেফিনেটলি হিট দ্য লাইক বাটন কমেণ্টছত জনাব কিবা যদি জনাব বিচাৰিছে বা কিবা যদি সুধিব বিচাৰিছে এণ্ড ইয়েছ শ্বেয়াৰ কৰিব পাৰে সেশনটো আপোনালোকৰ ফেলো এস্পিৰেন্টছৰ লগত যোনে প্ৰিপেয়াৰ কৰিছে গভৰ্ণমেণ্ট এক্সামছৰ বাবে আৰু সাবস্ক্ৰাইব কৰা নাই যদি চেনেলকে ক্লাছেছ কেইটা ভালদৰে চাই থাকিবলৈ আৰু এটেণ্ড কৰি থাকিবলৈ সাবস্ক্ৰাইব কৰি থৈ দিব নটিফিকেশ্যন বেলটো অন কৰি থৈ দিব এণ্ড ষ্টে টিউনড Adda247 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম ছাৰ